তেজপুৰত দুদিনীয়াকৈ আয়োজিত জিলা উপায়ুক্তসকলৰ সন্মিলনৰ দ্বিতীয় দিনা ৰাজ্যৰ কেইবাটাও বিভাগৰ সৈতে হোৱা বিশেষ পৰ্যালোচনা বৈঠকত গ্ৰহণ কৰা হয় কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। 15 জুলাইৰ পৰা ৰাজ্যত আৰম্ভ হ'ব অৰুণোদয় মাহ। অৰুণোদয় আঁচনিৰ বৰ্তমানৰ 22 লাখ হিতাধিকাৰীৰ ঘৰে ঘৰে যাব চৰকাৰী প্ৰতিনিধি, আৰু এই চৰকাৰী প্ৰতিনিধিয়ে বৰ্তমান আৰ্থিকভাৱে সচ্ছল হিতাধিকাৰীৰ নাম তালিকাৰ পৰা কৰ্তন কৰি নতুনকৈ দৰিদ্ৰ সীমাৰেখাৰ তলৰ হিতাধিকাৰীৰ নাম অন্তৰ্ভুক্ত কৰিব। এই বছৰত অৰুণোদয় হিতাধিকাৰীৰ সংখ্যা 26 লাখলৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে। 3টা নতুন আমি কাম হাতত লৈছোঁ, সেয়া হ'ল যে অহা 15 জুলাইৰ পৰা অৰুণোদয় মাহ অনুষ্ঠিত হ'ব। এই অৰুণোদয় মাহত 22 লাখ হিতাধিকাৰীৰ ঘৰলৈ চৰকাৰী প্ৰতিনিধি যাব। কোনোবাই যোৱা 2 বছৰত চৰকাৰী চাকৰি পালে নেকি, কাৰোবাৰ ঘৰৰ অৱস্থা ভাল হ'ল নেকি, সেইখিনি জৰীপ কৰাৰ পিছত যিসকল হিতাধিকাৰী এতিয়াৰো অৰুণোদয় হিতাধিকাৰী হৈ থাকিব নালাগে তেওঁলোকৰ নাম বাদ দিয়াৰ বাবে এটা প্ৰচেষ্টা চলোৱা হ'ব। পৰৱৰ্তী পৰ্যায়ত অৰুণোদয় হিতাধিকাৰীৰ পৰা যিখিনি নাম আমাৰ হাতত সঞ্চিত হ'ব, আৰু নতুনকৈ 6 লাখ হিতাধিকাৰীক সংযোজন কৰি আমি অৰুণোদয় হিতাধিকাৰীৰ সংখ্যা 26 লাখলৈ লৈ যোৱাৰ বাবে এটা বৃহৎ পৰিকল্পনা এটা হাতত লৈছোঁ। ৰাজ্যৰ মেধাৱী শিক্ষাৰ্থীৰ বাবে ৰাজ্য চৰকাৰৰ বিশেষ আৰোহণ আঁচনি। এখন বিদ্যালয়ৰ 9ম শ্ৰেণীৰ সবাতোকৈ মেধাৱী ছাত্ৰ তথা ছাত্ৰীগৰাকীৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে এই বিশেষ আঁচনি। আৰোহণ নামে এটা আমাৰ আঁচনি আৰম্ভ হ'ব, য'ত ক্লাছ 9ৰ আটাইতকৈ স্কুলৰ চোকা ল'ৰা বা ছোৱালীগৰাকীক DCসকলে আইডেণ্টিফাই কৰিব, আৰু সেই ছোৱালী বা ল'ৰাজনক একো একোজন 5জন বা 6খন স্কুলক একলগ কৰি যি 10গৰাকী ষ্টুডেণ্ট আহিব, সেই 10গৰাকীক একো একোজন মেণ্টৰৰ সৈতে সংলগ্ন কৰি দিয়া হ'ব। তেওঁ DC নিজেও হ'ব পাৰে, অফিচাৰ এজন হ'ব পাৰে, অধ্যাপক এজন হ'ব পাৰে, স্কুলখনৰ প্ৰাক্তন ছাত্ৰ হ'ব পাৰে, আৰু এই 10গৰাকী ছাত্ৰ বা ছাত্ৰীক গাইড কৰাৰ দায়িত্ব মেণ্টৰজনৰ হ'ব, আৰু চিফ মেণ্টৰ হিচাপে থাকিব DC। এতিয়াৰে পৰা বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে বিদ্যালয়তে পাব নিজৰ জাতিগত প্ৰমাণ পত্ৰ। বিদ্যালয়ত আবেদন কৰি 9ম, 10ম, 11ম আৰু 12ম শ্ৰেণীৰ শিক্ষাৰ্থীয়ে বিদ্যালয়তে লাভ কৰিব এই প্ৰমাণ পত্ৰ। মিছন ভূমিপুত্ৰ আৰম্ভ হ'ব, যাৰ জৰিয়তে ক্লাছ 9, 10, 11, 12ত পঢ়ি থকা ল'ৰা ছোৱালীসকলৰ কাষ্ট চাৰ্টিফিকেট স্কুলৰ পৰাই আবেদন লৈ DCসকলে চহী কৰি স্কুলতেই ল'ৰা ছোৱালীৰ হাতত তুলি দিয়া, এই এটা কাম নতুনকৈ হাতত লোৱা হ'ব। শত্ৰুৰ ভূমি অবৈধভাৱে দখল হৈ থকাৰ সন্দৰ্ভত অধ্যয়নৰ বাবে প্ৰদীপ হাজৰিকাৰ নেতৃত্বত যি সমিতি গঠন কৰি দিয়া হৈছিল সেই সমিতিৰ প্ৰতিবেদন এতিয়াও সম্পূৰ্ণ হোৱা নাই বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁলোকৰ ৰিপৰ্টটো মোৰ তাত যেতিয়া আহিব তেতিয়া আমি চাম। এতিয়াও প্ৰদীপ হাজৰিকা সমিতিৰ কাম শেষ হোৱা নাই, আৰু কিছুদিন লাগিব, বহুত সত্ৰ যাব, তেওঁলোক এতিয়াও বাকী আছে। দুদিনীয়া উপায়ুক্ত সন্মিলনৰ শেষত সংবাদমেলত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰিলে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিবলগীয়া এই গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহৰ বিষয়ে। কেমেৰা পাৰ্চন অমিতা বড়ো শান্তনুৰ সৈতে তেজপুৰৰ পৰা পুলক কুমাৰ ডেকা আৰু হেমন্ত শইকীয়া, News Live।